অন্য এটা কবিতালৈ আজি। হেই পংকজ আজিকালি ক'ত, হেই পংকজ আজিকালি ক'ত, নেদেখোচোন আগৰ দৰে সঘনাই, ক'ত থাকা ভাই, ক'ত থাকা ভাই। উজান বজাৰ গণেশগুৰি, ফটাশিল আমবাৰী, গড়চুক হৰভোগ, ৰংজুলি মাজুলি, ক'ত থাকা ভাই। ইমান দীঘল দাঢ়ি আৰ্টিষ্ট হৈয়ে আছা, ৰং তুলিকা আৰু এটা নোপোৱা ৰাতি মনত পৰিছে নেকি, নগ্ন অভিসাৰী দীপিকা কাকতি। ক'ৰ পৰা জানো এন্ধাৰ চিৰি তোমাৰ তুলিকালৈ আহিছিল উঠি, স্ত্ৰীহীন পেন ৰংহীন চোলা, নাটকৰ ৰিহাৰ্চেলৰ পৰা আহিলা। গুণাকৰৰ গালি বাহাৰুলৰ ধমকি, সেই যে মুখস্থ সংলাপো আউল লগাই দিলা। অথচ শেষৰ দিনা ৰবীন্দ্ৰ ভৱনত তোমাৰ অভিনয় দেখি দৰ্শকৰ হাততালি মনত নপৰে নেকি। চেণ্ডেলৰ ফিটা ছিঙিছে তোমাৰ, জোতা কিয় পিন্ধা নাই, দুচকুত ইমান ধুখৰ চাৱনী, কি কৰিছা আজিকালি। চিনেমা বাৰ্গমেনৰ দৰে চিনেমা বনোৱাৰ কথা কৈছিলা তুমি, অৰ্ধসত্য ঔমপুৰি, সেই যে পাণবজাৰৰ কল্পনাত কত কামৰ আঁচনি। কৰি আছা ভাই, কৰি আছানে ভাই, সেইবোৰ আঁচনি সপোনত কত ৰাতি গৈছিল পুৱাই, মনত পৰিলে কিবা লাগি যায়। কোৱা কি খবৰ কোৱা ভাই, বাকীবোৰৰ খবৰ পোৱানে নাই। নৱজ্যোতি আজিকালি ব্যস্ত সাংবাদিক, প্ৰাণজিত ফটোগ্ৰাফাৰ, কমলৰ শিলপুখুৰীত প্ৰেছৰ ব্যৱসায়, নয়ন প্ৰফেচাৰ, শিৱপ্ৰসাদ সৰ্বশিক্ষাৰ অফিচাৰ, দুলাল কেইবাবছৰো নিখোজ, সি টেৰৰিষ্ট হ'ব পায়। প্ৰাঞ্জলৰ কিতাপৰ দোকান ইন্দ্ৰ দিল্লীত, ৰাকেশ বেংগালুৰুত, বিভূতি ৰাজনীতিৰ লিডাৰ, কপিল চিনেমাৰ এক্টৰ সুখে দুখে সকলোৰে চলি যায়। মনোৰঞ্জনে আত্মহত্যা কৰিছে, কেমু কেমুৰ প্ৰভাৱ হাই। দীপৰ ডিঙিতে কেঞ্চাৰ, ডাক্তৰ ৰূপমৰ ভাষাত লাষ্ট ষ্টেজ, আৰু বচাৰ নাই উপায়। আৰু মই টিউচন মাষ্টৰ, আৰু মই টিউচন মাষ্টৰ, অংক জিঅ'মেট্ৰি বিদ্যুতৰ যোগ বিয়োগতাৰ এনেদৰে চলি আছো ভাই। চিনেমা কবিতা প্ৰেম সপোন মাৰ্কছপাৰ্ট হৃদয়ত কাৰোৰে ঠাই নাই। দীপিকা কাকতি, স্বপ্নৰ কুঁৱৰী তোমাৰ পোৱানে খবৰ, চিগাৰেট হুপি হুপি পাণবজাৰ পোৱা মানে ধৈৰ্যচ্যুতি ঘটাই তুমি লগাইছিলা জগৰ, ক'ত থাকে তাই তোমাৰ হৃদয়ত, ক'তনো থাকিব তাই। তাইৰ গিৰিয়েক হেনো ইঞ্জিনিয়াৰ অইলৰ, গৌৰীৰ বিয়া হৈ গ'ল, সংগীতা মাক হ'ল মণিমালা এন এছ ডিত, দুলুমণি চাকৰিত, মণিকা ফুকন আই চি আই চি আই বেংকৰ এছিষ্টেণ্ট মেনেজাৰ। হাঁহি মাতি একেলগে কটোৱা এইসকলক ঢুকি নাপায় এতিয়া মনত মাথো বেজাৰ। হেই পংকজ আজিকালি নেদেখোচোন সঘনাই, ক'ত থাকা ভাই। দেউতাৰ আৰু তো মাষ্টৰৰ চাকৰি এতিয়া চাকৰি নাই, বাইদেউৰা কিজনীক দিৰা নেকি উলিয়াই, বানে উচন পেলোৱা মাটিখিনিত চিনেমাৰ দেখোন এটা ষ্টুডিঅ'কে সজা যায়। মাৰাৰ তোমাৰ শৰীৰ কেনে, ডায়েবেটিছ হাই প্ৰেছাৰ, আৰু যে তোমাৰ তলত দুজন আছিল ভাই, এজন শুভ গায়ক এজন অভিনেতা, তোমাৰ চিনেমাৰ মনত আছেনে নাই। হেই পংকজ হাতত ফাইল ক'ৰ পৰা আহিলা ভাই, চাওঁ চাওঁ এইবোৰচোন বায়'ডাটা, মেট্ৰিকত ষ্টাৰ, হায়াৰ ছেকেণ্ডাৰীত 4 নম্বৰৰ কাৰণে পজিশ্যন নাই, বি এড 62% নম্বৰ, আৰু এয়া আবেদন পত্ৰ। মহাশয় আপোনাৰ কোম্পেনীত মোৰ কেৰাণীৰ চাকৰিটো হ'লে মোৰ ঘৰখন বাচি যায়, দয়া কৰি ইতি পংকজ ৰায়। হেই পংকজ এইবোৰ কি কৰিছা ভাই,